ओके तो MS Motor है तो इते गोटेखिनि गाड़ी আছে और अलरेडी मैं देखाइছো আপোনালোক तो देरी नकरी डायरेक्ट आम এইটোৰ পৰা आरम्भ কৰিম तो bs6 है ভাৰ্সন 4 है bs6 है bs4 ওলাই নাই বাৰু দাদা এইটোৰ কেনেকুৱা দাম আছে এইটো 1,60,000 1,60,000 কিমান 3 মাহ ओके 3 মাহ একদম নতুন হৈ আছে মই কৈছো না এইটো মানে বহুত দেখাতে গম পাই না বহুত ধুনিয়া হৈ আছে বাৰু 3 মাহ বয়স আছে এইটোৰ আৰু দাদা কিবা কম সম যদি ইউটিউব চ্যানেলৰ পৰা আহে কিবা ডিসকাউন্ট থাকে নেকি অলপ ডিসকাউন্ট হৈ যাব ইউটিউব চ্যানেলৰ পৰা আহিলে না আপোনাৰ চ্যানেলৰ পৰা ओके ओके মোৰ চ্যানেলৰ পৰা আহিলে 160 আস্কিং আছে আৰু যদি এতিয়া বৰ্তমানটো ৰিফাইনেন্স নাই যদি ৰিফাইনেন্স হয় তেতিয়া আপোনালোকে খবৰ কৰিব যদি যেতিয়ালৈকে মানে চাই থাকে এবাৰ দাদাক ফোন মাৰি কেন সুধি ল'ব দাদাৰ নম্বৰটো ডিসপ্লেতে দিয়া থাকিব যেতিয়া ইচ্ছা তেতিয়া ফোন মাৰিব পাৰিব না কিবা টাইম শেডিউল আছে যেতিয়া ইচ্ছা ওকে যেতিয়া ইচ্ছা তেতিয়া ফোন মাৰিব পাৰিব তো ফোন মাৰক আৰু দাদাক সুধক গোটেইখিনি পাৰ্জিয়ানক এইখন ভাৰ্সন 4 হয় तो 1,60,000 आस्किंग আছে তো সবৰে কন্ডিশন বহুত ধুনিয়া আৰু অলৰেডি মই এখন চলাই দেখাইছো এইখনৰ কন্ডিশন আৰু ভাল হ'ব bs6 হয় আৰু ৰেড কালাৰত আছে নিকা পাইছনা পুৰা এট্ৰাক্ট কৰে তো ns200 আৰু এইখন বহুতে বিচাৰি থাকে বাৰু দাদা এইখনৰ ৰানিং কিমান আছে তো 7,000 মান আছে 7,000 মান ৰানিং আছে ওকে 7,000 মান ৰানিং আছে তো সবৰে নাম্বাৰ প্লেটটো দেখাই দিছো কোনোবাৰ যদি কিবা লাগে ওলাই ল'ব পাৰিব আৰু ইপিনে আছে ns200 এইখনো বহুতে বিচাৰি থাকে মোক কমেন্ট কৰি থাকে ন ns200 লাগে তো ns200 ইয়াতে अवेलेबल আছে ৰেড কালাৰত আছে বাট দাদা এইখনৰ কিমান কেনেকুৱা কি আছে 2020 ৰ গাড়ী 90 মান আহিব ন ওকে গোটেইখিনি মানে ভ্যালু ফৰ মানিয়ে হয় 90 মান আস্কিং কৈছে আৰু আৰ পাছত কিবা এটা দাদাৰ লগত মিলাই ল'ব দাদা ঠাণ্ডা ঠাণ্ডা কৰি দিলে অলপ কম হৈ যাব ন দামটো কম বেছি একদম বাৰু আৰ পাছত মিলাই ল'ব গোটেইখিনি আৰু লোৱাৰ আগে আগে যদি সার্ভিস কিবা হৈ যায় না ওকে সেইখিনি বস্তু কৰাই দিব আৰু ডুৱেল ABS ন এখন ওকে ডুৱেল ABS ৰ হয় ns200 90,000 আস্কিং আছে মানে 90,000 টকা আস্কিং আছে তো চাও পাৰে কন্ডিশন বহুত ধুনিয়া ৰেড আৰু ব্ল্যাকত আছে টায়াৰ কন্ডিশন চাই কিনে গম পাব বহুত ধুনিয়া হৈ আছে আৰু ইপিনে আছে হিৰোৰ গ্ল্যামাৰ ন এখন বাৰু গ্ল্যামাৰ বাৰু দাদা এইটো কেনেকুৱা কি আছে এইটো 1 বছৰ 3 মাহ হৈছে বড় 1 বছৰ 3 মাহ এইখনৰ দাম আহিব 72 ओके 72 এইখন আস্কিং আছে তো চাও পাৰে গ্ল্যামাৰ হয় তো ব্ল্যাক এইখনো FI ইঞ্জিন হয় গোটেইখিনি ধুনিয়া হয় মানে চাই গম পাই ন bs6 হয় তো চাও পাৰে এবাৰ আহি কিনে নয় নলয় পিছৰ কথা এইটো এড্ৰেছ দাদা এড্ৰেছটো ক'ত ডিলাৰখনৰ এড্ৰেছটো জনিয়া ডিস্ট্ৰিক্ট জনিয়া বৰপেটা ডিস্ট্ৰিক্ট জনিয়া ওকে ডাইৰেক্ট আপোনালোকক ফোন মাৰিলে বঢ়িয়াকৈ ওকে তো বঢ়িয়াকৈ ফোন মাৰি ল'ব কিয় কাৰণে অলপ এড্ৰেছটো উল্টা উল্টা লাগিব পাৰে তো জনিয়াত হয় বৰপেটা জনিয়া আপোনালোকে গুগল মেপত চাৰ্চ কৰিব বৰপেটা জনিয়া বুলি দেন গম পাই যাব আৰু ইপিনে আছে গ্ল্যামাৰ bs6 হয় এইখনো বাট এইটো কেনেকুৱা কি আছে 75 আহিব 1 বছৰ বয়স হৈছে 1 বছৰ ওকে 1 বছৰ 75 আস্কিং আছে তাৰ পাছত তো কিবা এটা মিলামিলি হৈ যাব সব কন্ডিশন বহুত ধুনিয়া হৈ আছে আৰু ইপিনে আছে RTR 160 ন 160 4V বাৰু এইটো কেনেকুৱা কি আছে ব্ল্যাক কালাৰত আছে বাৰু 2019 ৰ গাড়ী আছে এইটো দাম আহিব আপোনাৰ 77 ओके 77 आस्किंग আছে 200 cc গাড়ী হয় তো চাও পাৰে কন্ডিশন বহুত ধুনিয়া এবাৰ আই পেলাই চাই ল'ব ব্ল্যাক কালাৰত আছে আৰু जी गाड़ी আছে সব গ্লেজ মাৰি আছে একদম ধুনিয়া কন্ডিশনত ইমান কেনেকুৱাকৈ ভাল কৰি ৰাখিছে মই বহুত ডিলাৰ দেখিছো কিন্তু ইমান সাফা কৰি নাৰাখে বহুত ডিলাৰে ডাইৰেক্ট ধুলি চুলি পৰি থাকে কিন্তু গোটেইখিনি গাড়ী ইয়াত গ্লেজ মাৰি আছে বাস এইখিনিয়ে ক'লো আপোনালোকে এবাৰ চাই মানে আহি পেলাই চাই ল'ব আৰু ইপিনে আছে RTR 160 বাৰু এইখন অল্ড মডেলখন বাৰু দাদা এইটো কেনেকুৱা কি 2019 ৰ গাড়ী 75 2019 ৰ গাড়ী ন 2019 ৰ গাড়ী হয় 70 কিমান ক'লে 75 ओके 75 আস্কিং আছে তো চাও পাৰে বহুত ধুনিয়া কৰি ৰাখিছে এইখন আৰু ইপিনে আমি আস্তে আস্তে ভিতৰত যাইছো বাৰু স্কুটি নহয় আমি বাইকৰ পৰা স্টাৰ্ট কৰো দাদা ইপিনে আমি বাইকৰ পৰা আস্তে আস্তে ইপিনে আহি থাকিম তো ইপিনে আছে কি থান্ডাৰবাৰ্ড X350X বাৰু যি হওক ৰেড কালাৰত আছে এইখন বাৰু দাদা এইটো কেনেকুৱা কি আছে এইটো 2019 মডেল এইটো আপোনাৰ 1,30,000 ओके 1,30,000 আস্কিং আছে পাছত চাই ল'ব কন্ডিশন বহুত ধুনিয়া আৰু যদি কোনোবাই মেকাৰ চেকাৰ আনি চাব পাৰিব নেকি তো আপোনালোকে মেকাৰ চেকাৰ আনি যদি চাব খোজে চাব পাৰিব একদম ধুনিয়া কন্ডিশনত আছে চাই ল'ব এবাৰ আহি ओके ইপিনে আহো বিষ্ট মোৰ ফেভাৰিট বাইক ব্লু কালাৰত আছে এইখন আৰু SC প্ৰজেক্ট লোগো আছে তো বহুত ধুনিয়া কন্ডিশনত আছে আৰু মই অলৰেডি চলাই দেখাইছো এইখন আৰু ৰানিং আছে 12,000 কিবা মানে 12,000 হোৱা নাই এতিয়ালৈকে
11,000 কিবা আছে তো 12,000 ধৰি লওক বাৰু দাদা এইটো কেনেকুৱা কি আছে 1,40,000 ওকে কিবা কম চম হৈ যাব ন ইউটিউব চেনেলৰ পৰা আহিলে কম হৈ যাব ওকে 1,40,000 আস্কিং আছে এইটোৰ তো ফুল লাউড আছে আৰু চাব পাৰে এবাৰ আহি কিনে bs6 হয় আৰু 12,000 টাচত ৰানিং আছে 1 বছৰ হৈছে ন ওকে বয়সটো 1 বছৰ হৈছে আৰু নাম্বাৰ প্লেট মই শ্ব' কৰাই দিছোঁ তো কিবা যদি লাগে ওলাই ল'ব আপোনালোকে আৰু ইপিনে আছে পালচাৰ 220F চৰি 180F আৰু এইখনো 220 নিচিনাই বাৰু দাদা এইটো কেনেকুৱা কি আছে 65 ওকে 65 মান আছে বাৰু 280 হিচাপে তো চাব পাৰে 65 আস্কিং আছে কালাৰটো এইটো কালাৰ বহুত ধুনীয়া লাগে চাব পাৰে আৰু একদম ধুলি চুলি নাই গাড়ী আৰু ইপিনে আছে পালচাৰ 150 ডাবল ABS ডাবল চিট ওকে না ডাবল ডিছ ডাবল চিট ওকে আৰু কণ্ডিশ্যন বহুত ধুনীয়া হৈছে বাৰু দাদা এইটো কেনেকুৱা কি আছে এখানৰ প্ৰাইচ আহিব আপোনাৰ 88 মান আহিব 88 ওকে 88 আস্কিং 2020 ওকে 2020 গাড়ী হয় তো 88 আস্কিং আছে তো আহি পেলাই চাব পাৰিব কণ্ডিশ্যন বহুত ধুনীয়া আৰু ইপিনে আছে আপাচি 160 ৰেড কালাৰত আছে তো চাব পাৰে এইখনো বহুত 2018 মডেল ন 70 ওকে 70,000 টকা আৰু ইউটিউব চেনেলৰ পৰা আহিলে কিবা এটা মিলাই দিব দাদা এইটো কৈছে মোক অলৰেডি তো ইপিনে আছে হণ্ডা ডিঅ' ওকে ডিঅ' অৰেঞ্জ কালাৰত আছে বাৰু এইটো কেনেকুৱা কি আছে 2020 গাড়ী এইটো আহিব আপোনাৰ 60 মান আহিব ওকে 60 মান আহি যাব ৰানিং আছে 22,000 তো চাব পাৰে অৰেঞ্জ কালাৰত আছে আৰু চেইম মডেল এইখন মেট ব্লেকত আছে বাৰু দাদা এইটো কেনেকুৱা কি আছে 55 ওকে 55 আৰু ইয়াতে ৰানিং আছে 19,000 তো চাব পাৰে কণ্ডিশ্যন বহুত ধুনীয়া কৰি ৰাখিছে দাদাই তো আহি পেলাই এবাৰ ডিলাৰটো চাই ল'ব আৰু পিছৰ গাড়ী আছে দেখাইছোঁ এইপিনে চাওক ডিউক 200 ওকে সেইপিনে আছে ডিউক 200 bs6 হয় আৰু এইখনত বহুত এট্ৰেক্ট কৰি আছিল কিন্তু দাদাই লুকাই ৰাখিছে কিয় নাজানো ভিতৰত থৈ দিছে মই বাহিৰৰ পৰা দেখাই পোৱা নাছিলোঁ বাৰু ইপিনে আছে ডিউক 200 আৰু চাওক এইখনো একদম bs6 নতুনে হয় বাৰু দাদা কেনেকুৱা কি আছে এইটো বয়স 1 বছৰ হৈছে এইটো দাম আহিব 155 ওকে 155 এইটোৰ আস্কিং আছে আৰু পাছত কিবা এটা মিলাই দিব চাওক এইপিনে টায়াৰটো দেখা পাইছে ন বহুত ধুনীয়া কৰি ৰাখিছে তো চাব পাৰে কণ্ডিশ্যন বহুত ধুনীয়া 155 আস্কিং আছে ৰানিং কিমান আছে এইটোৰ এইটো ৰানিং 11,000 ওকে 11,000 ৰানিং আছে তো চাব পাৰে 11,000 ৰানিং আছে তো বহুত কম চলা আছে এবাৰ আহি চাই ল'ব এইখনত ওকে ইপিনে আছে HZS বাৰু ব্লেক কালাৰত আছে দাদা এইটোৰ কেনেকুৱা কি আছে মডেল এইখনৰ দাম আহিব আপোনাৰ অনলি 55 ওকে ডাইৰেক্ট 55 বাৰু ইয়াতে চব ঠিক কমত কিমান মানত বাইক পাই যাব চব ঠিক কমত 20,000 ওকে 20,000ৰ পৰা ইয়াতে গাড়ী পাই যাব ভাবি চাওক একবাৰ 20,000ত আজিকালি ভাল চাইকেল নাপাব 20,000ৰ পৰা ইয়াতে বাইক পাই যাব আৰু ইপিনে আছে কি এইটো AS200 ওকে AS200 তো ইপিনে চাব পাৰে এইখনো মানে বহুত এটা দিনৰ আৰু কি বহুত চলিছিল স্পৰ্ট হিচাপে বাৰু এতিয়াও বহুতে চলায় বাৰু দাদা এইটো কেনেকুৱা কি আছে 2017 গাড়ী আছে 52 আহিছে 52 ওকে 52 আস্কিং আছে তো চাব পাৰে কণ্ডিশ্যন বহুত ধুনীয়া আৰু পিছৰ টায়াৰটো চাওক নতুন একদম ফুল্লি নতুন ৰেড কালাৰত আছে তো সেইটোৰ কাৰণে এট্ৰেক্ট কৰি আছে বহুত ৰেড চকুত লাগি যায় তো কাৰণে নাজানো আৰু ইপিনে আছে পালচাৰ 150 ব্লু আৰু ব্লেকত আছে বাৰু এইটো কেনেকুৱা কি আছে 2017 গাড়ী এইটো মোটামুটি আপোনাৰ 46 মান আহি যাব 46 ওকে 46 মান আহি যাব এইখন তো চাব পাৰে 46ত আহি যাব পালচাৰ 150 আগত ডিছ আছে চাব পাৰে আৰু ইপিনে আছে স্কুটি জেডাৰ ওকে এইটোৰ কেনেকুৱা কি আছে মোটামুটি 50 মান আহি যাব 50 ওকে 50 মান এইটো আহি যাব তো চাব পাৰে কিমান অলপ কম বেছি হৈ যাব ওকে আৰু গোটেইখিনি কাগজ পাতি লৈ কিনে দামখিনি কোৱা হয় ওকে গোটেইখিনি কাগজ লৈ কিনে দামটো কোৱা হয় ঠিক আছে তো চাই ল'ব এবাৰ আৰু এইপিনে আছে এক্টিভা এইটো কেনেকুৱা কি আছে এইটো 2018 মডেল এইখনৰ দাম আহিব আপোনাৰ 47 মান আহিব 47 ওকে 47 মান আহি যাব এইখন তো চাব পাৰে এইখন স্কুটি ইয়াতে ৰানিং আছে আপোনাৰ ধৰি লওক 25,000 হয়নে 25,000 মান ৰানিং আছে তো চাব পাৰে এইখন মাজতে কাটাটো ফাঁচি আছে বাৰু যিয়ে নহওক এইপিনে আছে কি এইখন ইয়ামাহা আলফা ওকে আলফা আছে এইখন বাৰু কেনেকুৱা কি আছে এইখন মোটামুটি 30,000 আহিছে 30 ওকে 30ত স্কুটি পাই যাব ইয়াতে তো চাব পাৰে কণ্ডিশ্যন বহুত ধুনীয়া গ্লেছ চায়ে গম পায় বহুত ধুনীয়া ৰাখিছে আৰু 30,000 ৰানিং আছে আৰু যদি দুই এটা ৰানিং মিছ কৰিছোঁ দাদাক ফোন মাৰিব মডেলটো ক'ব দাদাই ৰানিংটো কৈ দিব আৰু ইপিনে আছে ইয়ামাহা এইটো কি মডেল যিয়ে কিবা এটা হয় আৰু আপোনাৰ মই নাজানো এইটো হা কম পইচা ওকে কিমান আছে এইটো আছে
25,000 অ'কে 25,000 মান দাম আছে তো একদম আহি পেলাই বজাৰ কৰিব যদি বাইক লাগে লৈ যাওক এইখন আৰু ইপিনে আছে ডিস্কভাৰ 125 ন অ'কে ডিস্কভাৰ 125 আৰু এইটো কেনেকুৱা কি আছে 20-22 অ'কে 20-22 এইখিনি আৰু কম দামী গাড়ী আৰু ইপিনে ডিস্কভাৰ আৰু কি 125 ন এইখন 150 বাৰু এইটো কিমান কি আছে 30 মান আহি যাব ন অ'কে পাছত টায়াৰটো দেখাই দিছোঁ চাওক একদম নতুনেই ক'ব গ'লে বঢ়িয়া হৈ ৰাখিছে এইখন কিমান আহিব এইখন 30 অ'কে 30 মান আহি যাব আস্কিং আছে আহি পেলাই মিলাই ল'ব কিবা এটা আৰু ইপিনে আছে ভিক্টৰ TVS-ৰ আৰু এইটো বহুত ধুনীয়া গাড়ী আমাৰো আগতে আছিলে বাৰু কেনেকুৱা কি আছে 30 অ'কে এইখনত 30 মানত আহি যাব এইখন ভাল গাড়ী চাই ল'ব পাৰে তো এইখিনিয়ে কালেকশ্যন আছিল দাদাৰ লগত আৰু কৈ আছোঁ কেনেকুৱা কি অ'কে ইপিনে আছে FZS ভাৰ্চন 3 হয় আৰু কণ্ডিশ্যন বহুত ধুনীয়া হৈ আছে এইখনৰো পুৰা গ্লেছ মাৰিছে বাৰু দাদা এইটো কেনেকুৱা কি আছে 82 না অ'কে 82 মান এইটো আস্কিং আছে তো চাব পাৰে আহি পেলাই গোটেইখিনি একদম ধুনীয়া কৰি ৰাখিছে ৰানিং কিমান আছে এইটোৰ বাৰু অন কেমেৰা দেখাই দিছোঁ আপোনালোকক ডন গাড়ী যি আছে 18,000 ৰানিং আছে তো চাব পাৰে একদম ভাল কণ্ডিশ্যনত ৰাখি থৈ দিছে এইটোৱে লাষ্ট আছিল এইখিনি কালেকশ্যন গোটেইখিনি দেখাই দিছোঁ আৰু অলৰেডি দাদাই আৰু মই গোটেইখিনি দেখাই দিছোঁ বাৰু দাদা এইটো জনিয়াত হয় ন জনিয়াত হয় তো দাদাৰ নম্বৰটো দি দিছোঁ কিবা যদি বাইক ৰিলেটেড সুধিব থাকে তো দাদাক ডাইৰেক্ট ফোন মাৰিব পাৰিব ন অ'কে ডাইৰেক্ট ফোন মাৰি কেনে সুধি লওক কেনেকুৱা কি গোটেইখিনি দাদাই কৈ দিব তো আজিৰ কাৰণে এইখিনিতে শেষ কৰোঁ